ডাক্তৰ মহিলাৰ চিকিৎসকৰ নাৰকীয় ঘটনা সংঘটনি হোৱাৰ পাছত আমাৰ যিসকল বংগবাসী মুছলমানৰ এৰিয়া দিঘত অসমীয়া এগৰাকী নাবালিকাক ধৰ্ষণ কৰা হৈছে, দলবদ্ধভাৱে ধৰ্ষণ কৰা হৈছে, নাৰকীয়ভাৱে ধৰিছে। ঐতিহাসিক শিৱদৌলৰ সন্মুখত আমি শিৱদৌলৰ সন্মুখত শিৱসাগৰৰ খিলঞ্জীয়া মুছলমানৰ ৰাইজি শিৱসাগৰৰ কেইবাৰ জন্মা মছজিদ পৰিচালনা সমিতি সভাপতি আমাৰ ইমাম চাহেবকে আদি কৰি কেইবাগৰাকীও ধৰ্মপ্ৰাণ লোক আমাৰ মুছলিম সমাজৰ পৰা সকলৰ কাৰণে আমাৰ খিলঞ্জীয়া মুছলমান গৰীয়া মৰিয়াসকলৰ অস্তিত্ব বিপন্ন হৈ পৰিছে। উজনি অসমত আহোম যুগৰ পৰা বসবাস কৰা খিলঞ্জীয়া মুছলমানসকলৰ অস্তিত্ব বিপন্ন কৰিছে এই বংগবাসী ধামনি আৰু মধ্য অসমৰ যিসকল পূৰ্ববংগীয়সকলৰ মুছলমানে তেওঁলোকৰ এই আগ্ৰাসন আৰক্ষী চকীত যদি আপুনি তালিকা চায় তেনে বংগবাসী মুছলমানৰ তালিকাত বেছি অপৰাধী, আটাইতকৈ সৰ্বাধিক অপৰাধী হৈছে বংগবাসী মুছলমান। এই উজনি অসমৰ আমাৰ শিৱসাগৰৰ শিল জনগোষ্ঠীয় সংগঠনৰ নেতৃবৰ্গ আছে, সেয়ে আমি সেই প্ৰতিবাদী কাৰ্যসূচীৰে ঢিগৰ যি নাবালিকা দুৰ্বকীয়া যি আমাৰ ভনীগৰাকীক নাৰকীয় ঘটনাৰে সংগঠিত কৰি নমস্কাৰ, মই অজয় ফুকন আৰু এইখিনিতে সমূহ এনি ভাৰত চেনেলটোৰ যিসকল কৰ্মকৰ্তা আছে সকলোৰে মোৰ ফালৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। অসমৰ আচলতে সংবাদ জগতত নতুনকৈ আচলতে এটি আত্মপ্ৰকাশ ঘটিছে আমাৰ নিউজ চেনেল এনি ভাৰত, আৰু এনি ভাৰতৰ এটা খুব ধুনীয়া এটা অনুষ্ঠান হ'বলৈ গৈ আছে। সকলোৱে জানে আমাৰ সকলোৰে মৰমৰ হাৰ্টথ্ৰব জুবিন গাৰ্গৰ গানে কি আনে, আচলতে জুবিন দাৰ সেই গীতৰ আধাৰত আমাৰ হিৰুদাই লিখা সেই গীতটি গানে কি আনে, এই গানে কি আনে নামৰ এটি তেওঁলোকে সাংগীতিক ৰিয়েলিটি শ্ব' কৰিবলৈ গৈ আছে আৰু 15 আগষ্টৰ পৰা গোটেই আৰম্ভ হ'ব। প্ৰথম অডিশ্যন অসমৰ ধেমাজি জিলাত আৰম্ভ কৰিব। গতিকে সমূহ যিসকল প্ৰতিভা আছে, যিসকলে গান ভাল পায়, যিসকলে তেওঁলোকৰ নিজৰ প্ৰতিভা আচলতে দেখুৱাব বিচাৰে, এই ৰিয়েলিটি শ্ব'ত গানে কি আনে এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰক আৰু খুব ধুনীয়া আপোনালোকে সুবৰ্ণ সুযোগ লাভ কৰিব। লগতে ইয়াতে পুৰস্কাৰ আছেই, বিভিন্ন ধৰণৰ উপহাৰো আপোনালোকে লাভ কৰিব আৰু লগতে এগৰাকী প্ৰতিষ্ঠিত আচলতে এগৰাকী শিল্পী হিচাপে অসমৰ সাংস্কৃতিক জগত আপোনালোক প্ৰতিষ্ঠা লাভ কৰিব। গতিকে গোটেই অনুষ্ঠানটোলৈ মোৰ ফালৰ পৰা শুভকামনা থাকিল আৰু লগতে এই অনুষ্ঠানটোত আপোনালোকে অংশগ্ৰহণ কৰিব, আমিও আছোঁ আৰু সকলোকে আমি লগ পাম। ধন্যবাদ।